Namaskar, bondhukol. Moi cute Bijoy, apnalok sokoluke more oinoti video le swagotom janaisu. Moi aji enekoi ekhon thaiot loi jam apnalokok ji thaiot mur khoykhop par hoisile. Ei khoykhop kalon ami khei thai dokhorote ami khilibo goisilu, omolibo goisilu, borikhitu pabo goisilu. Khei thai dokhor apnalokok moi aji kenekoi no hoy ase dekhuai dim. Moiu jam jehetu bohut din hol ajileke moi talo jua nai. To apnalokok dekhuai dim moiu sam. Buri thakok sun mur ei video khekholoki sai thako. Guys, আমি মানে নির্দিষ্ট ঠাই দখনৰ উছৰে পাজৰে পালোহি আমি যেহেতু মানে কৈছিলোঁ মই আপোনালোকক মানে মোৰ খৈখক কালত মানে যোৱা ঠাই দখনলৈ যাম বুলি কৈছিল আপোনালোকক তে মই হে ঠাই দখনৰ উছৰত পাই গলো গাইছ তো আপোনালোকে চাই থাককচোন মোৰ লগত মই আপোনালোকক দেখুৱাই দিছোঁ আহকচোন চাও কেনেকো আছে ঠাই দখৰ এই ঠাই দখৰতে আমি খৈখক কালত আহিছিলোঁ গাইছ এই ঠাই দখৰ আমি ইয়াত বৰুখীৰ পাইছিলোঁ ইয়াত বৰুখীটো পাইছিলোঁ ইয়াত মানে এই দলং কাঠৰ দলংখনত বহি তাৰপিছত এইফালে এইফালে আপুনি গৰু চাৰিছিলোঁ এইফালে মানে স্কুলৰ পৰা ছুটি হোৱাৰ পাছত মানে আমাৰ ৰৈখা নাই এই বলানটোত এই সৰু বলানটোত আমি কি কৰিছিলোঁ বৰুখী বাইছিলোঁ লগতে গাঁও ধৈছিলোঁ তাৰপিছত গৰু ছাগলী যি আছে ইয়াত মানে আমি চৰাব আনিছিলোঁ গাইছ ইয়াত চৰাব আনি ইয়াৰ দিন গোটা আৰু আমাৰ মানে পূৰা এনজয় হৈ থাকে ইয়াতে দিন গোটা তাৰপিছত খুন্দিয়া বিলি ডুবাৰ আগে আগে আমি ইয়াৰ পৰা ঘৰলৈ গুচি যাওঁগৈ তাৰপিছত ঘৰত গৈ মানে পিছৰ পৰ্যায়ৰ কামখিনি পঢ়া শুনা পৰা আদি কৰি যিকোনো কাম থাকে খুন্দিয়া সেইখিনি কাম আমি কৰিছিলোঁ গাইছ তো আপোনালোকে চাই থাককচোন কেনেকুৱা মই এই ঠাইডোখৰ ভাল লাগিলে নিশ্চয় আপোনালোকে ক'ব কেনেকুৱা লাগে আমাৰ শৈশৱ কালবোৰ যিহেতু এনেকুৱা ঠাইতে আমি পাৰ কৰিছিলোঁ আমি কোনো টাউন চহৰত ডাঙৰ হোৱা ল'ৰা নহয় আমি গাঁৱতে ডাঙৰ হৈছোঁ ডাঙৰ দীঘল হৈছোঁ তো চাওকচোন আমাৰ শৈশৱ কালবোৰ এইডোখৰ ঠাইতে পাৰ কৰিছিলোঁ বুলি কৈছোঁ আপোনালোকক মই আগতে তো এইফালে আপোনালোকক মই কি কৰিছিলোঁ আমি অলপ দেখুৱাই দিম এই ক'ত ক'ত বৰশী পাইছিলোঁ ক'ত মানে খেলিছিলোঁ কোন খেতে আপোনাৰ মানে আমি বস্তা পাতিয়া আনি ইয়াতে মানে আমি বহিছিলোঁ এইডোখৰ ঠাইকো অকণমান দেখুৱাই দিম এইফালে এটা বৰগছ আছিলে চাওক গাইছ এই বৰগছ একেবাৰে সৰু আছিলে এই পাকৰি গছ নহয় ডিম্বু গছ একেবাৰে সৰু আছিলে আমি সৰু থাকোঁতে এই সৰু গছ এতিয়া বহুত ডাঙৰ হৈ গ'ল একেবাৰে ডাঙৰ হৈ গ'ল গছডাল চাই লওক ইয়াতে মানে মানে আপোনাৰ আহিম আমি সেইদিনাখন ইয়াত মানে পূৰা দলে বোলে ল'ৰা কেইজনমান একেলগ হৈ আহিম মানে একেলগ হৈ দহজন বাৰজন যিমান গাঁৱত ল'ৰা আছিলে আমি সকলোৱে আহি ইয়াত খেলা ধূলা কৰিছিলোঁ আৰু যিহেতু দলংখন আছিলে দলঙত মানে আমি বহি থাকোঁ দলঙত মানে খুন্দিয়া নোহোৱালৈকে যেতিয়া গৰু চুৰু আনি আমি ইয়াত মানে চব গৰু ছাগলী এৰি দিম তাৰপিছত গৰু ছাগলী চব জমা যেতিয়ালৈকে নহয় মানে যেতিয়ালৈকে চবৰে গৰু মানে একেলগত জমা হৈ নাযায় তেতিয়ালৈকে আমি ইয়াতে থাকোঁ তাৰপিছত সকলো মানে গৰু জমা চব গৰু একেলগে জমা হৈ যোৱাৰ পাছত ইয়াৰ পৰা আমি গৰু ঘৰলৈ খেদি লৈ গৈছিলোঁ গাইছ এনেকুৱা এনেকুৱা দিনবোৰ পাৰ হৈ গৈছে আমাৰ মানে আমি সেইবোৰ দিন মনত পৰিলে বহুত ভাল লাগে আজিকালি সেই লগৰ ল'ৰাবিলাকো নাই চব চাকৰি বাকৰি কোনোবাই পালে কোনোবাই ক'ৰবাত বাহিৰত আছে ক'ৰবাত চব নিজৰ নিজৰ কামৰ ব্যস্ততাৰ কাৰণে চব নিজৰ নিজৰ জীৱন সংগ্ৰামৰ কাৰণে সকলো মানুহখিনি মানে যিহেতু নিজৰ নিজৰ মানে ব্যক্তিগত কামত আজিকালি বিজি থাকে সেইকাৰণে কাকো লগ পোৱাও নহয় তো গতিকে মই সৰুতে যি ঠাইলৈ মানে ইয়াতে খেলা ধূলা কৰিছিলোঁ সেই ঠাইডোখৰ মোৰ আজি চাবলৈ বহুতে মন গৈছিলে সেইকাৰণে মই আজি মানে ঠাইডোখৰলৈ আহিলোঁ আৰু আপোনালোককো মই ইয়াৰ পৰিৱেশখিনি অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ তো আপোনালোকে যদি ভাল লাগে কিছু মোৰ এই ভিডিঅ' আপোনালোকৰ যদি কিছুমান অলপ মনোৰঞ্জন হৈছে আপোনালোকৰ মানে কিছু অলপ শিকিবও পাৰিছে জানিব পাৰিছে তেনেহ'লে মোৰ এই ভিডিঅ' লাইক কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু লগতে নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰি দিব গাইজ তো গতিকে আপোনালোকক মই বেছি দেৰি নকৰোঁ আৰু অকণমান ভিউজসমূহখিনি দেখুৱাই দি ইয়াৰ পৰা আৰু গুচি যাম তো আপোনালোকক বনি থাকিবচোন মোৰ এই ভিডিঅ'ত গাইছ আমি এইডোখৰ ঠাইতে মানে বৰশী টোপাইছিলোঁ ইয়াতো এতিয়াও পানী হৈ আছে ইয়াত বৰশী এতিয়াও টোপাই হয়তো ইয়াত মানুহখিনি কিছুমানে মাছো চাগে ইয়াতে মাৰে আপোনালোকক মই বেক কেমেৰা দি দেখুৱাই দিছোঁ অকণমান এই ঠাইডোখৰবিলাকতে আমি আগতে বৰশী টোপাইছিলোঁ মাছ মাৰিছিলোঁ গাইছ মাছ কেঁকুৰা যি পাওঁ ইয়াৰ পৰা আমি লৈ ঘৰলৈ লৈ গৈছিলোঁগৈ
তো এইফালে এখনি বলান আছে, এই বলানখিনিকো মই আপোনালোকক দেখুৱাই দিম, যত নেকি ইয়াত মানে মাছৰ আগতে ভাণ্ডাৰ বুলি কোৱা হৈছিলে, মাছৰ ভাণ্ডাৰ। আজিকালি মাছ পাবলৈ নাই, সকলো বস্তু যিহেতু কমিয়ে গৈছে মানুহৰ বাহিৰে, মানুহে বেছি বাঢ়িছে যিহেতু মাছ, যিকোনো মাছ মা কুচিয়া যি হওক মানে সকলো বস্তু যিহেতু কমিয়ে গৈছে মানুহে বেছি বাঢ়িছে। গতিকে এইফালেও আমি আগতে বৰশী টোপাইছিলোঁ, মাছ সিঁচিছিলোঁ, চাই লওক গাইজ এই বলানখনত। এই বলানখন মানে আমাৰ মানে প্ৰাণৰো প্ৰাণ, মানে এই বলানখনতে আমি গাও ধুওঁ, পানীও খাওঁ, যি কুইবৈ আছে বলানখনতে দিন গটাই কৰোঁ গাইজ। তো কিমান ধুনীয়া আমাৰ পৰিৱেশবিলাক আছিলে আগতে, এতিয়া ইয়াত মানুহ দেখিবলৈ নাই, আজিকালি সব বিজি হৈ গ'ল মানুহখিনি, ইয়াত কোনো আহিবলৈ নাই। আমি কিন্তু আগতে আহিছিলোঁ আমাৰ সৰু সময়তে, শৈশৱকালত। এতিয়া কিন্তু আমাৰ আমি যি সময়ত বয়সত যি বয়স আছিলে সেই সময়ত, সেই বয়সৰ ল'ৰা ছোৱালীখিনিও আজিকালি কিন্তু ইয়াত দেখা নাপাওঁ বা কোনোৱে নাহে। তো ইয়াত মানে আহিবনো কিয়, ইয়াত একোৱে নাই। এতিয়াতো ইয়াত মানে ধুনীয়া ঠাই আছিলে এসময়ত, আমি ইয়াত যিহেতু খেলিব আহিছিলোঁ, এতিয়া তেনেকুৱা ঠাই হৈ থকা নাই, ইয়াত অলপমান পৰিৱৰ্তন হৈছে। মানে ঠাইডোখৰ ইয়াত জংঘল নাই, আগতেতো বেছি জংঘল আছিলে, এতিয়াতো জংঘল নাই। তো ইয়াত মানে চাফা চিকুণটো এতিয়া বহুত বেছি ধুনীয়া হৈ আছে, তথাপিও ইয়াত মানুহ কিছুমান নাহে, এতিয়া মানুহ আহিবলৈ সময় নাই। তো গাইজ অকণমান ভিউজখিনি আপোনালোকক মই দেখুৱাবলৈ যত্ন কৰি আছোঁ, চাওক গাইজ ভিউজ চাওক, ইয়াৰ পৰা ভিউজখিনি আপোনালোকক মই অকণমান দেখুৱাই দিছোঁ, চাই লওক। ভিউজ গাইজ এইডোখৰ ঠাইতে মই বহিছিলোঁ, এই এতিয়াও ইয়াৰ মানে দলঙৰ খুঁটিবোৰ আছে, এই দলঙৰ খুঁটিবোৰ আপোনালোকক মই বেক কেমেৰা কৰি দেখাইছোঁ, এই দলঙৰ খুঁটিবোৰ, এই কাঠৰ দলং, এই খুঁটিত আমি বহিছিলোঁ, ইয়াতে ইয়াৰ পৰা পানীত জাপ মাৰিছিলোঁ গাইজ। ইয়াৰ পৰা এই দলং নদীখন অকণমান মানে বলানটো অকণমান ডাঙৰ আছিলে, এই বলানখন অকণমান ডাঙৰ আছিলে যেতিয়া আমি আহিছিলোঁ। তো এই দলঙৰ পৰা আমি তালৈ জাপ মাৰিছিলোঁ। আজিকালি ল'ৰা ছোৱালী জাপ মাৰিব নোৱাৰে, ইমান জাপ মাৰিব নোৱাৰে, ভৰি চুৰি ভাঙি যাব, হয়নে গাইজ? আগতে আমি যি অলপ তাগাৰা আছিলোঁ, আজিকালি পৰিৱেশ সব ব্ৰইলাৰ মানে বুজি পাইছেনে গাইজ, সব মানে গাখিনি ডাঙৰ আৰু কাম নাই তেনেকুৱা ধৰণৰ। আমিও অকণমান খিনমিনকৈ আছিলোঁ, তথাপিও আমি বহুত ডেঞ্জাৰ আছিলোঁ গাইজ। তো বিশেষ আৰু আপোনালোকক মই বিশেষ দেখাব লগা আৰু একো নাই গাইজ, আজি মানে আজিৰ ভিডিঅ' আপোনালোকৰ কাৰণে ইমানে, লগ পাম মোৰ অন্য এটা ব্লগলৈ।